হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল এডুকেশ্যন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক পঢ়াবলৈ লৈছোঁ অংকুৰণ মানে অসমীয়াৰ সপ্তম ভাগ সপ্তম শ্ৰেণীৰ অসমীয়াৰ আজি তোমালোক মই দ্বিতীয় পাঠটো যিটোৰ নাম হৈছে কালিকা লগা পাট কাপোৰ এইটো তোমালোকক মই প্ৰশ্নোত্তৰ দি দিম আৰু ইয়াত কি আছে ঘটনাটো কি আছে থুলমূলকৈ তোমালোকক মই কৈ দি আছোঁ এইখন হৈছে এছ চি ই আৰ টিৰ আণ্ডৰত চৰকাৰৰ চৰকাৰী স্কুলৰ কিতাপ হয় যোৱাটো ভিডিঅ'ত মই তেজৰে কমলাপতি প্ৰথম চেপ্তাৰটো তোমালোকক বুজাইও দিছিলোঁ প্ৰশ্নোত্তৰ দিছিলোঁ আজিকালি আজি অহা ছেকেণ্ড চেপ্তাৰ কালিকা লগা পাট কাপোৰ এই পাঠটোত দিয়া যে মানে এখন দেশত এজন ধনী মানুহ আছিল তেওঁৰ এগৰাকী ছোৱালী আছিল ছোৱালী সন্তান আছিল এজন ল'ৰালৈ ধুনীয়া ল'ৰালৈ তাইক বিয়া দিয়া হৈছিল আৰু সেই সময়ত দেউতাকৰ মানে ৰজাৰ চৰি সেই ধনী ব্যক্তিজনৰ হাতত থকা এখন যাদুকৰী মানে কাপোৰ পাট কাপোৰ সেই ব্যক্তিজনৰ কাষত আছিল আৰু সেইখন বিয়াৰ সময়ত ছোৱালীজনীক দি দিছিল আৰু লগতে কৈছিল যে এই যাদুকাৰী কাপোৰখন চুই দিলেই কি হ'ব ময়ুৰ পক্ষী হৈ যোৱা হৈ যাব বুলি কৈছিল এটা মন্ত্ৰ আছে সেই মন্ত্ৰটো যদি নমতা কৰি যদি সেই কাপোৰখন চুই দিয়া হয় তেনেহ'লে ময়ুৰ পক্ষী হৈ যাব বুলি কৈছিল শেষত এদিনাখন দুয়ো যি জোৱায়েই মানে সেই চহকী ব্যক্তিজনৰ যি জোঁৱাই কি কৰিছিল হঠাতে বৰষুণ আহিছিল তেনেকুৱাতে কাপোৰখন অজানিতে চুই দিছিল আৰু মন্ত্ৰটো নম নমতাকৈয়ে তেতিয়া মতা মৰা চৰাই আৰু মাইকী মৰা চৰাই দুয়োটাই হৈ পৰিছিল কাপোৰখনৰ ফলত কাপোৰখন চুই দিয়াৰ ফলত এইখিনিয়ে ঘটনাটো থুলমূলকৈ মই তোমালোকক কৈ দিলোঁ এতিয়া আহাচোন ইয়াৰ প্ৰশ্ন উত্তৰসমূহ আমি চাই লওঁ ইয়াত চাবা ধুনীয়াকৈ শব্দ অৰ্থ দিয়া আছে চহকী মানে ধনী দেশনীয়াৰ মানে সুঠাম আৰু দেখিবলৈ ধুনীয়া দেশীয়াৰ বুলি দিয়াছে ছোৱালীজনী যিজন ল'ৰাৰ লগত বিয়া হৈছিল দিয়া যে এজন দেশীয়াৰ ল'ৰাৰ লগত বিয়া হৈছিল মানে দেখিবলৈ ধুনীয়া বন কৰা মানে বেজীৰে গুণাৰ ফুল তুলি শোভিত কৰা ৰূপান্তৰিত মানে গড় বা আকাৰ সলনি হোৱা পেৰা ধন বস্তু সুমুৱাই থোৱা সঁচাৰ লগোৱা বা নলগোৱা কাঠৰ বাকচ জকমকীয়া নানা ৰঙৰ জিলিকনি থকা প্ৰচলিত চলি থকা সু শোভিত সুসজ্জিত সৰহ মানে অধিক আখৰবোৰ মোৰ এজন ষ্টুডেণ্টৰ হয় যদি বুজি নোপোৱা কবা চহকী মানুহজন কোন দেশৰ আছিল উত্তৰ হ'ব আছিক দেশৰ আছিল প্ৰথম প্ৰশ্নটো ছম্বৰ প্ৰশ্ন চহকী মানুহজনৰ ছোৱালীজনীৰ কাৰ লগত বিয়া হৈছিল উত্তৰ হ'ব এজন দেশীয়াৰ ডেকাৰ লগত ঘ নম্বৰ প্ৰশ্ন ছোৱালীজনীক আন আন সম্পত্তিৰ লগতে আৰু কি দিয়া হৈছিল উত্তৰ হ'ব এখন কালিকালগা বন কৰা পাট কাপোৰ দিছিল ঘ নম্বৰ প্ৰশ্ন কালিকালগা কাপোৰখন দিওঁতে দেউতাকে কি কৈছিল উত্তৰ হ'ব দেউতাকে কৈছিল যে এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখনত কোনোবাই হাত দিলে চকুৰ প্ৰচাৰতে সি চৰাইলৈ ৰূপান্তৰিত হ'ব আৰু কাপোৰখন চৰাইৰ পাখি আৰু নেজ হৈ পৰিব ঊন নম্বৰ আশী সম্প্ৰদায়ত সম্পত্তিৰ উত্তৰাধিকাৰী কোন ছোৱালীসকল প্ৰথম ছ নম্বৰ ছোৱালীজনীয়ে কাপোৰখন ৰ'দত মেলি দি ক'লৈ গৈছিল উত্তৰ মাছ মাৰিবলৈ গৈছিল দ্বিতীয় ছ নম্বৰ কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়েকজন কিহলৈ ৰূপান্তৰিত হ'ল মানে সেই ছোৱালীজনীৰ গিৰিয়েকজন কিহলৈ ৰূপান্তৰিত হৈছিল উত্তৰ হ'ব ময়ূৰ চৰাইলৈ তাৰপিছত চাবা তিনি নম্বৰত দিয়া আছে এইকেইটা তিনিটা প্ৰশ্ন অকণমান দীঘল হ'ব এইকেইটা প্ৰথম তিনিৰ কটো দিয়া আছে বাপেকে ছোৱালীজনীক দিয়া বন্ধ কৰা পাট কাপোৰখনৰ বিশেষত্ব কি আছিল উত্তৰ হ'ব বাপেকে ছোৱালীজনীক দিয়া বন্ধ কৰা কাপোৰখনৰ বিশেষত্ব হ'ল এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখন কোনোবাই হাত দিলে চকুৰ পচাৰতে সি চৰাই লৈ ৰূপান্তৰিত হ'ব আৰু কাপোৰখন চৰাইৰ পাখি আৰু নেজ হৈ পৰিব তিনিৰ শ নম্বৰ গিৰিয়েকজন কিদৰে সু শোভিত চিতৰি চৰাই লৈ ৰূপান্তৰিত হৈছিল উত্তৰ হ'ব গিৰিয়েকজনে উত্তৰটো হ'ব গিৰিয়েকজনে ঘৈণীয়েকৰ কথা পাহৰি কাপোৰখনত হাত দিলে হাত দিয়াৰ লগে লগে তেওঁ এটা ডাঙৰ আৰু নানা বৰণীয়া পাখিৰে সুশোভিত চিতৰি চৰাই লৈ ৰূপান্তৰিত হৈছিল তিনিৰ গ নম্বৰ গিৰিয়েকজন কাপোৰখন চুই দিয়া দেখি ঘনীয়েকে কি কৰিলে আৰু শেষত তাইৰ কি হ'ল উত্তৰ হ'ব গিৰিয়েকজন কাপোৰখন চুই দিয়া দেখি ঘনীয়েকে কি কৰিলা অ' বুলি চিঞৰ মাৰি কাপোৰখনক হাত দিলে লগে লগে তাইও এজনী চৰাই ৰূপ পালে এইকেইটা আছিল প্ৰশ্ন উত্তৰখিনি চাৰি নম্বৰত দিয়া আছে শব্দবোৰৰ অৰ্থ বাকচৰ পৰা বাছি উলিওৱা আগফালে দিয়াই আছে শব্দৰ অৰ্থখিনি গতিকে চাই চাই তোমালোকে লিখিব পাৰিবা নহ'লে মই ইয়াত লিখি দিয়া আছে ইয়াৰ পৰাও লিখি ল'ব পাৰিবা তাৰপিছত এটা দফা দিয়া আছে ইয়াত কি কি চিন হ'ব তোমালোকক বহাবলৈ দিছে জ্যোতিচিহ্ন এই কাণ্ড দেখি ঘনীয়েকে মন্ত্ৰসাৰ উচ্চাৰণ কৰিবলৈ পাহৰি ইয়াত কি কৰিলে ইয়াৰ পৰা হ'ব উৰ্ধ কমা কি কৰিলা ঔ ইয়াৰলৈ হ'ব উৰ্ধকমা বুলি চিঞৰ মাৰি কাপোৰখনত হাত দিলে দাড়ি লগে লগে তাইয়ো এজনী চৰাইৰূপ পালে দাড়ি তেতিয়াৰে পৰা গিৰিকজন হৈ পৰিল মতা চৰাই চেমিকলম আৰু ঘনীয়েকজনী হৈ পৰিল মাইকী চৰাই মতাটোৰ পাখি বেছি জকমকীয়া দাড়ি কাৰণ কমা সেই কাপোৰখনৰ সৰহভাগ তাৰ নেজ আৰু পাখিত লাগি ৰ'ল দাড়ি ইয়াত কেইটামান মাছ মাৰিবলৈ ব্যৱহাৰ কৰা সঁজুলিৰ নাম দিয়া আছে পঢ়িবা এইকেইটা অতিকৈ প্ৰয়োজনীয় যেনে জাকৈ বৰশী চেপা পল ডাল খোকা তাৰপিছত ইয়াতে আছে ইম্পৰ্টেণ্ট কিছুমান কথা দিয়া আছে মৰা চৰাই ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পক্ষী পদুম ফুল ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় ফুল ঢেকীয়া পটীয়া বাঘ আমাৰ ৰাষ্ট্ৰীয় জন্তু অশোকস্তম্ভ আমাৰ ৰাষ্ট্ৰীয় প্ৰতীক তিনিবৰণীয়া জাতীয় পতাকা আমাৰ ৰাষ্ট্ৰীয় পতাকা তাৰপিছত এঘাৰ নম্বৰত দিয়া আছে অসমৰ শিপিনীয়ে তাঁতশালত কি কি কাপোৰ বৈয়ে এখন তালিকা প্ৰস্তুত কৰা মেখেলা চাদৰ গামোচা দখনা দুপাটা ধূতি আঁঠুৱাৰ কাপোৰ বিচনা চাদৰ পৰ্দা স্কাৰ্ফ এইবোৰ তাৰপিছত দিয়া আছে বাৰ নম্বৰত উত্তৰ পূব ভাৰতৰ মাতৃপ্ৰধান জাতিসমূহৰ এখন তালিকা প্ৰস্তুত কৰা ইয়াত দুটা জনগোষ্ঠীৰ নাম দিছোঁ মই খাচীয়া আৰু গাৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল সপ্তম শ্ৰেণীৰ অসমীয়াৰ দ্বিতীয় নম্বৰ লেচন যিটোৰ নাম হৈছে কালিকা লগা পাট কাপোৰ তাৰে প্ৰশ্নোত্তৰখিনি মই তোমালোকক দি দিলোঁ আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা তোমালোকে লাভান্বিত হ'বা আকৌ এটি নতুন ভিডিঅ'টোৱে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই